Hello guys, welcome back to my channel Poultry. Channel to another video আপোনালোকক স্বাগতম জনাইছো। So গধূলি হৈছে আৰু so কাম বন কৰি অলপমান আজৰি হৈছো, ভাবিলো ভিডিওটাকে দিও। চাব ভিডিওটো দৰকাৰী ভিডিও হয়। ভাল লাগিলে লাইক কমেন্ট শেয়াৰ কৰি দিব আৰু নতুন ভিডিও পাই থাকিবলৈ সাবস্ক্ৰাইব কৰি দিব। So guys, মই জনাবিলাক বাৰু আপোনালোকক কমেই ভিডিওত আপোনাৰ দেখিবলৈ পাবই। আৰু আপোনালোকে যদি জানে কিছুমান কথা মই নজনাবিলাক বা কিছুমান নজনা কথা আপুনি জানিব পাৰে, তো সেইটো কাৰণে কমেন্ট বক্সত আপোনালোকে জনাব। মই যিটো টপিকৰ ওপৰত ভিডিওটো বনাম সেই টপিকটোৰ ওপৰত যদি আপুনি দৰবৰ নাম বা বিষয়টো লিখি পানি আপুনি কমেন্ট কৰিব, তেতিয়া হয়তো মোৰ বাহিৰেও আৰু যিসকলে ভিডিওটো চাব কমেন্টবিলাক চাব, সো পঢ়িলে মানে জানিব পাৰিব যে এইটো বেমাৰত এইটো দৰব খোৱালেও হয়তো ভাল হ'ব পাৰে। সো সেইটো কাৰণে কৈছোঁ আপুনিও হয়তো বেলেগৰ কমেন্ট পঢ়ি এই দৰবৰ নামবিলাক পাই নিজেও অলপমান ভাবি চিন্তি চাই দৰবটোৰ বিষয়ে তো সেইটো দৰব ইউজ কৰিব পাৰে। তেনেদৰে নিজে উপকৃত হ'ব আৰু আনজনো আপোনাৰ পৰা উপকৃত হ'ব ঠিক তেনেদৰে। তো আপোনালোকে কমেন্ট কৰিব কমেন্ট বক্সত। তো সেইবুলি আশা কৰিলোঁ আৰু মই জনাবিলাকো ক'ম বাৰু আপোনালোকেও মোক সুধিব পাৰিব মই কি ইউজ কৰোঁ। সো আৰু নকওঁ ব'লক এতিয়া আমি ভিডিওটো আৰম্ভ কৰোঁ। সো গাইজ, আজি টপিকটো হৈছে ব্ৰইলাৰবিলাকৰ মানে কিছুমান ব্ৰইলাৰ আপোনালোকৰ প্ৰায় মানে হয় আৰু নহয় বুলি নকওঁ। কি হয়, পোৱালিবিলাক মানে লেঙেৰা হৈ যায় প্ৰায়। সেই লেঙেৰা পোৱালিবিলাকৰ বাবে কি কৰিব পাৰি, তো তাকে আজি টপিকটো লৈছোঁ। আৰু এইটো ছিজনত বিশেষকৈ মোৰ ক্ষেত্ৰত অলপমান বেছিয়ে হৈ গৈছে লেঙেৰা পোৱালি। আৰু কিছুমানৰ কি হৈছে, মূৰবিলাক মানে পাক খাই গৈছে। এইটো এটা বেমাৰে হয়, একচুৱেলি নাৰ্ভৰ প্ৰব্লেম হয়। চ' নাৰ্ভ চিষ্টেমটো অলপমান উইক হৈ গ'লে তেনেকুৱা প্ৰব্লেম দেখা দিয়ে। চ' আজি বাৰু ইয়াৰে মেডিচিন এটা ইউজ কৰিছোঁ। চ' কালি আপোনাৰ হালধি ইউজ কৰিছিলোঁ, হালধি আৰু গুড়। চ' অলপমান নৰ্মেল হৈছে বাৰু, হ'লেও আজি ইনজেকশ্যন মাৰিছিলোঁ পাছত। চ' ইনজেকশ্যন মাৰি চাওঁচোন কি হয়। আৰু বেলেগ মেডিচিন পাই মই ক'ম বাৰু কি কৰিব পাৰি। চ' ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিলোঁ। নাৰ্ভ চিষ্টেমটো যদি উইক হৈ যায় তেতিয়া আপোনাৰ বিভিন্ন ধৰণৰ আপোনাৰ নাৰ্ভৰ প্ৰব্লেম হয়। যেনেকৈ আপোনাৰ ডিঙিটো ভাঁজ ল'ব পাৰে অথবা লেঙেৰা হ'ব আৰু তেনেকুৱা বহুত প্ৰব্লেম থাকে। তো এইবিলাকৰ কাৰণে হালধিটো বেষ্ট আছিলে। ফাৰ্ষ্ট আমি সেইটো ইউজ কৰিছিলোঁ। তাৰপিছত নিউৰবিয়ন টেবলেট বুলি পায় এটা ফাৰ্মাচীত, মানুহে খোৱা হয় তো সেইটো ইউজ কৰিব পাৰে। অথবা আমি এতিয়া দিছোঁ নিউৰবিয়ন ইনজেকশ্যন আৰু এটা মাল্টিভিটামিন দিছে। চ' সেইটো ইউজ কৰিছোঁ। আজি ইনজেকশ্যন মাৰিছোঁ মই, তাই দুটামান ভিডিঅ' দেখাম বাৰু আপোনালোক। চ' ভিডিঅ'কেইটা চাই লওক। Hold me close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go, through the wastelands, through the highways, and on we'll go. Through the highways, till my shadow turns to sun rays. And on we'll go, through the wastelands, through the highways. আৰু আপোনালোকে যদি জানে কিছুমান দৰবৰ কথা মই নজনাকৈ, তো সেইবিলাক আপোনালোকে কমেণ্ট কৰি ক'ব।